জীৱনটোক যদি সুন্দৰ বনাব পাৰোঁ তেনেহ'লে আমি বহুত বেছি সুখী হ'ব পাৰিম। কিন্তু আমাৰ জীৱনটো সুন্দৰ বনাবলৈ যাওঁতে আমি বহুত কথা জানিবলগা হয়। তাৰ ভিতৰত কেইটামান কথা আজি মই আপোনালোকক শ্বেয়াৰ কৰিম, যিকেইটা কথা প্ৰত্যেকজন ব্যক্তিয়ে জানিবলগীয়া কথা আৰু হয়তো বহুতে জানে, কিন্তু সেইবিলাকত আপোনাৰ বা মোৰ ধ্যানটো আজিকালি নাথাকে। গতিকে এইটো মনত পেলোৱাখিনি মোৰ দায়িত্ব, মই মনত পেলাই দিছোঁ। ফ'ল' কৰাটো আপোনালোকৰ কৰ্তব্য, আপোনালোকে ফ'ল' কৰি যাব। তিনিটা বস্তু ছিলেকশ্যন কৰোঁতে সদায় খুব শান্ত হৈ আৰু ধৈৰ্য সহকাৰে ছিলেকশ্যন কৰিব, বন্ধু, কিতাপ আৰু আপোনাৰ চিন্তাধাৰা। এই তিনিটা বস্তু যদি ভুল হয় তেনেহ'লে আপোনালোকৰ জীৱনটোৱে সলনি কৰি পেলাব। কোনে কি কৰি আছে, কিয় কৰি আছে আৰু কেনেকৈ কৰি আছে, এই তিনিটা জনাৰ পৰা আমি যিমান আঁতৰি থাকিম সিমান বেছি আমি সুখী থাকিব পাৰিম। আৰু এই তিনিটা জানি ফুৰাতকৈ ইম্পৰ্টেণ্ট কাম হৈ গ'ল আমি জীৱনত কি, কেতিয়া আৰু কেনেকৈ কৰিম। কেতিয়াও নিজৰ অন্তৰৰ কথা বেলেগ মানুহৰ আগত শ্বেয়াৰ কৰিব নালাগে। আমি ভাবোঁ যে বেলেগৰ আগত আমাৰ অন্তৰৰ কথা কিছুমান শ্বেয়াৰ কৰিলে মানুহে আমাক সহায় সহযোগিতা আগবঢ়াব, কিন্তু ইয়াৰ ওলোটাটো হয়। প্ৰত্যেক মানুহে এটা চান্স বিচাৰি ফুৰে আপোনাক হাঁহি আঁতৰ পাত্ৰ বনাবলৈ, আৰু সেইটো আপুনি কেতিয়াও নিদিব। চাণক্যই কৈ গৈছিলে কেতিয়াও নিজৰ ঘৰৰ কথা বেলেগ মানুহৰ আগত প্ৰকাশ কৰিব নাপায়, কাৰণ যেতিয়া আপুনি সেইখিনি মানুহৰ লগত নাথাকিব সেইখিনি মানুহে আপোনাৰ ঘৰখনৰ সমস্যাবোৰৰ বিষয়ে পাতি পাতি মজা ল'ব আৰু আপোনাক ইনচাল্ট কৰিব, যিটোৰ পৰা আপোনাৰ ঘৰখনৰ সমস্যাটো সমাধান নহয় বৰঞ্চ সমস্যা বাঢ়ি যাব। যদি কিবা কাৰণত আপোনাৰ বন্ধুবৰ্গক আপোনাৰ জীৱনৰ কিছুমান ৰহস্যৰ বিষয়ে জনাবলগীয়া হয় তেনেহ'লে আপুনি সিমানখিনিলৈকে জনাব, যিমানখিনি ৰহস্য তেওঁলোকে জনাৰ পাছত যদি অহাকালিলৈ সেই আপোনাৰ বন্ধুকেইজন আপোনাৰ শত্ৰু হৈ যায় আপোনাৰ যাতে একো অনিষ্ট কৰিব নোৱাৰে। নিজৰ হাতৰ আঙুলিকেইটা সদায় এটা কামতে ব্যৱহাৰ কৰক, সেইটো হৈ গ'ল আপুনি জীৱনত কিমান ভাল কাম কৰিলে আৰু কি কি আপুনি ভুল কৰি আছে, যিকেইটা ভুল আপুনি অতি সোনকালে শুধৰাব লাগিব। সেই আঙুলিকেইটা কেতিয়াও বেলেগৰ দুখ খুচৰাবলৈ বেলেগলৈ টোৱাবলৈ ব্যৱহাৰ নকৰিব। মানুহে আলোচনা কৰি থকা প্ৰত্যেকটো কথাৰ মাজত কেতিয়াও সোমাবলৈ নাযাব যদি সেই কথাটো বহুত বেছি প্ৰয়োজনীয় নহয়। জীৱনত বেয়া বেয়া যিমানবোৰ দিন পাৰ হৈ গ'ল সেইবোৰৰ বিষয়ে সদায় বালিত লিখক, যাতে পানী আহিলে সেই বালিখিনি উটুৱাই নিব পাৰে। আৰু জীৱনত যিমানবিলাক ভাল ভাল শিক্ষা লাভ কৰিলে, ভাল ভাল কথা শুনিলে, এই সকলোখিনি পাথৰত ঘঁহি ঘঁহি লিখক, যাতে হাজাৰ বছৰ পাছতো সেইখিনি ৰৈ যাব পাৰে। দুটা কথা মানুহক কেতিয়াও সুধিব নালাগে, এক নম্বৰটো হৈ গ'ল মহিলাৰ বয়স আৰু দুই নম্বৰটো হৈ গ'ল পুৰুষৰ উপাৰ্জন। যেতিয়াই বহুত এটা ডাঙৰ সমস্যাৰ সন্মুখীন হ'ব কেতিয়াও খং নকৰিব, মনটোক শান্ত কৰি তোলক, উত্তেজনাত সিদ্ধান্ত নল'ব। এটা সঠিক সিদ্ধান্ত ল'বৰ বাবে প্ৰথমতে সদায় সেই জেগাডোখৰ পৰা আঁতৰি আহক, শান্ত হ'বলৈ দিয়ক মনটোক, আৰু যেতিয়া আপোনাৰ বিচাৰ বিবেচনাবিলাক শুদ্ধ হিচাপে পৰিগণিত হ'ব সেইখিনি সময়তে আপুনি এটা ডিচিশ্যন লওক। জীৱনটোত সুখী থকাৰ এটা সৰু মূল মন্ত্ৰ, য'ত আপোনালোকৰ কোনো প্ৰয়োজন নাই তাত কেতিয়াও নাযাব, যিয়ে একো বুজিবলৈ চেষ্টা নকৰে তাক কেতিয়াও একো নুবুজাব, আৰু যিটো বস্তু কেতিয়াও হজম নহয় সেইটো কেতিয়াও খাব নালাগে। আৰু যি মানুহে সত্য কথাটোতো ঠেহ লাগি থাকে সেইজন ব্যক্তিক কেতিয়াও নামাতিব। জীৱনত যেতিয়াই সমস্যা আহিব কেতিয়াও ভয় নাখাব, কাৰণ জীৱনত যেতিয়া বেয়া সময়ৰ সৃষ্টি হয় এই সময়খিনিত আপোনাক এনেকুৱা বহুত মুখা পিন্ধা মানুহৰ লগত চিনাকি কৰাই দিয়ে, যিখিনি মুখা পিন্ধা মানুহে আপোনাৰ ভাও ধৰি আপোনাৰ ওচৰত খাৰা হৈ থাকে। ঠিক তেনেকৈ বতৰৰ নিচিনাকৈ যিয়ে নিজৰ বন্ধুত্ব সলাব পাৰে সেইজন ব্যক্তিক কেতিয়াও বন্ধু নবনাবা। এটা ভুল কথা বা এটা ভুল সিদ্ধান্ত আপুনি আজিয়ে মনৰ পৰা আঁতৰাব লাগিব, সেইটো হৈ গ'ল মানুহে ভাবে যে আমাৰ জীৱনত যেতিয়া বহুত সুখ আহি যাব তেতিয়া আমাৰ জীৱনৰ পৰা দুখখিনি নাইকিয়া হৈ যাব। কিন্তু প্ৰকৃত কথাটো হৈ গ'ল জীৱনৰ পৰা দুখ আঁতৰাবলৈ হ'লে আপোনালোকে সুখ অহালে বাচালে নহ'ব, আপোনালোকে সুখী হ'ব জানিব লাগিব, দেখিব যে দুখখিনি নিজে নিজে গুচি যাব। সম্বন্ধ, বন্ধুত্ব আৰু প্ৰেম সেইকেইজন ব্যক্তিৰ লগতে ৰাখিব যিকেইজন ব্যক্তিয়ে আপোনাৰ হাঁহিৰ পাছফালে থকা দুখ, খঙৰ পিছফালে থকা প্ৰেম
আৰু মৌনতাৰ পাছফালে লুকাই থকা কাৰণটোক বুজিব পাৰে। আপোনাৰ জীৱনটো এনেকুৱা কৰিবলৈ চেষ্টা কৰক যাতে কোনোবাই যদি আজি হাঁহিছে সেইটো আপোনাৰ কাৰণে হাঁহিবলৈ পাইছে, আপোনাৰ কামৰ ওপৰত নহয়। আৰু যদি কোনোবাই কান্দিছে তেনেহ'লে আপোনাৰ ওপৰত কান্দক, আপুনি কৰা কামৰ বাবে নহয়। মানুহক আটাইতকৈ ভালকৈ চিনিবলৈ হ'লে মানুহৰ অনুভৱবোৰ বুজিব পাৰিব লাগিব। চকুৰে দেখাটো কেতিয়াবা শুদ্ধ নহ'বও পাৰে, বহুত সময়ত কেতিয়াবা হাঁহিৰ অৰ্থ দুখ হ'ব পাৰে আৰু চকুলোৰ অৰ্থ সুখ হ'ব পাৰে। সেইবাবে চেষ্টা কৰক জানিবলৈ যে যদি কোনোবাই কান্দিছে সেয়া দুখত নে সুখত। দুটা কথা সদায় মনত ৰাখিব। এক নম্বৰটো হৈ গ'ল, যদি কাৰোবাক সহায় কৰিব বিচাৰিছে তেনেহ'লে সদায় অকলে কৰক, আৰু যদি কাৰোবাক প্ৰশংসা কৰিব বিচাৰিছে তেনেহ'লে সকলোৱে দেখাকৈ সকলোৰে আগত কৰক। জেদ দি হোৱাটো কিছুমান ক্ষেত্ৰত ভাল, কিন্তু নিজৰ জেদ আৰু খং সেইসকল ব্যক্তিৰ আগত কেতিয়াও নেদেখুৱাব যিসকল ব্যক্তিৰ কাৰণে আপুনি আজি এই পৃথিৱীখন চাব পাৰিছে। এজন ব্যক্তিৰ জীৱনৰ বৰবাদীৰ সময়খিনি আৰম্ভ তেতিয়াৰ পৰা হয় যিদিনাখন তেওঁৰ জন্মদাতা মাক দেউতাকে তেওঁৰ ভয়ত নিজৰ কিছুমান প্ৰয়োজনৰ কথা তেওঁক কোৱাৰ পৰা আঁতৰি থাকে। এই সাতটা বস্তুৰ অভিযোগ জীৱনত কেতিয়াও কাৰো আগত নকৰিব। প্ৰথমটো হৈ গ'ল নিজৰ ভাগ্য, দ্বিতীয়তে সন্তানৰ আগত নিজতকৈ ডাঙৰজনক, তিনি নম্বৰতে নিজৰ মাক দেউতাক আৰু গুৰুৰ, পত্নীৰ সন্মুখত তেখেতৰ পৰিয়ালৰ, পৰৰ সন্মুখত নিজৰ বন্ধুৰ, আৰু ঘৰলৈ আলহী অহাৰ পিছত যেতিয়া গুচি যাব তাৰ অভিযোগ কেতিয়াও কোনো মানুহৰ আগত নকৰিব। জীৱনত হোৱা সৰু সৰু পৰিৱৰ্তনৰ কাৰণে কেতিয়াও ভয় নকৰিব, কাৰণ পৰিৱৰ্তন হৈ গ'ল জীৱনৰ বা প্ৰকৃতিৰ এটা নিয়ম। এজোপা গছৰ পৰিৱৰ্তনে সেই গছজোপালৈ নতুন পাতৰ দিন কঢ়িয়াই আনে। ঠিক সেইদৰে আপোনাৰ জীৱনত হোৱা এটা পৰিৱৰ্তনে হয়তো আপোনালৈ এটা বহুত ডাঙৰ আৰু ভাল দিন লৈ আহিছে। ডক্টৰ APJ আব্দুল কালামে কৈ গৈছিলে, যিকেইটা বস্তু জীৱনত খুব সোনকালে আহে সেই বস্তুকেইটা চিৰস্থায়ী নহয়, অতি সোনকালে গুচিও যাব। কিন্তু যদি কোনোবা এটা বস্তু বহুত দেৰিকৈ আহিছে তেনেহ'লে সি দীৰ্ঘদিন ধৰি থাকি যাব। ঠিক সেইটো ধৰণে যদি আপুনি শ্বৰ্টকাট মাৰি বেছি সোনকালে পইচা উপাৰ্জন কৰিছে তেনেহ'লে এটা কথা চিয়'ৰ থাকক যে সেই পইচাখিনি সোনকালে আপোনাৰ ওচৰৰ পৰা গুচি যাব। কিন্তু যদি আপুনি কষ্ট কৰি লাহে লাহে পইচা উপাৰ্জন কৰিছে তেনেহ'লে সেইটো আপোনাৰ দীৰ্ঘস্থায়ী হ'ব, আপোনাৰ ওচৰত সদায় ৰৈ যাব। বন্ধুসকল, ভিডিঅ'টোৰ শেষত ইমানেই ক'ম, যদি জীৱনটোত সঁচাকৈ সুখী থাকিব বিচাৰিছে তেনেহ'লে মানুহৰ কথাবিলাক অন্তৰত কেতিয়াও লৈ নল'ব। মানুহৰ ডিচিশ্যন মতে আপোনাৰ লাইফটো কেতিয়াও আগুৱাই নিদিব, আৰু সমাজৰ ভয়ত নিজৰ সিদ্ধান্ত কেতিয়াও সলনি নকৰিব। ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব, আৰু আপোনালোকৰ মতামত তলত কমেণ্ট কৰি জনাওক যে ইয়াৰ ভিতৰত কোনটো লাইন আপোনাৰ আটাইতকৈ বেছি ভাল লাগিলে। মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ, তেতিয়ালৈকে চাই থাকক PS এস্পায়াৰিং ফিল্মছ, যিটোৱে আপোনাক জীৱনত এখোজলৈ আগুৱাই যোৱাত সহায় কৰিবই।